हे दोस्तों वेलकम बैक इज गोपी चैनल हाय हाय आमी इते बर्तमान आसो मोरणी जंक्शन एस आई आरो देखिसे आरो आपन लोगर ज्ञातते जमाय दिउ जे आमी मोरणी जंक्शन परा जाउ गुवाहाटी लय हपुनर शहर जितु आमार अखमर राजधानी बुली कय आपन लोगक देखाय आसो गुवाहाटीर अति सुंदर सुंदर दृश्य आरो बर्तमान आपन लोगे सागे मोरणी जंक्शन नाय हो जदि एबार आहिबो মোর লগত গৈছে আমি আমি চাইজন গৈছো মই একেত আৰু আমাৰ আৰু একেত আৰু একেত নমস্কাৰ মই আছো ইয়াতে ইয়াৰ লগত মই শিবাৰা শিবাৰা শিবাৰাও গৈছে আমি সকলোৱে চাৰিজন গৈছো বৰ্তমান গুৱাহাটী লৈ গুৱাহাটী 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 সিট তো লইলাম আমি সিট পালোহি আশী নম্বর আমি চারিজন আছো আশী এফালে একাশী এফালে বিরাশী এফালে তিরাশী আছে ট্রেন স্টার্ট হলেই গৈ আছো আমি এতিয়া গৈ আছো গুৱাহাটী লাহে লাহে স্পীডটো বাঢ়িছেহি আমাৰ লগৰ এজনে পুৰা ব্যস্ত হৈছে পুৰা ব্যস্ত আমি যত গৈছো ব্ৰাহ্মণ মৈদাম এইটো আছিলে অসম মাধ্যমিক পৰীক্ষা পৰিষদৰ হেড অফিচ বুলি ক'ব পাৰি গুৱাহাটীত আছো আমি তাতে গৈছো আমাৰ এই লগৰজন মানে কি হয় লগৰজন মানে অলপ মাছৰ প্ৰব্লেম হয় গতিকে তাক কাৰেকশ্যন কৰিবলৈ আমি গৈ আছো ইয়াত যেতিয়া ৰখি আছে ট্ৰেইনখন তেতিয়া আপোনালোকক মই এই লামডিঙৰ ষ্টেচনটোৱে দেখুৱাই দিছোঁ দেই এইয়া লামডিঙৰ ষ্টেচনটো ইয়াত যদি ক'ৰবাত বৰ্ড পালোহেঁতেন ভাল লাগিলহেঁতেন গুৱাহাটী
এডাপটো ৰাতি পাইছে 5টা আই পালৰি গুৱাহাটী গতিকে দেখি পাইছে দেই পালৰি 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 এই আমাৰ ভূমি ভাই ও গুৱাহাটী পালৰি গুৱাহাটী গুৱাহাটী ৱেলকাম টু গুৱাহাটী গুৱাহাটী জংচন পালৰি গুৱাহাটী গুৱাহাটী মানে 4:55 মানত পোৱা কথা আছিলে আৰু 5:16 হল কাৰণ ৰাস্তাত হেনো ট্ৰেইনটো প্ৰেছ হৈ গৈছিলে চকা প্ৰেছ হৈ গৈছিলে সেইবাবে আৰু অলপ দেৰি হল গুৱাহাটী গুৱাহাটী মজা এই গুৱাহাটী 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 আৰু এতিয়া ওপৰত উঠিছো ওপৰত উঠি আপোনাক ওপৰৰ পৰা কেনেকুৱা দেখুৱাই পৰিৱেশটো আপোনাৰ পৰিৱেশটো অলপ দেখুৱাই দিম আৰু এইটো চাওক আমি এই চিনেমা মৰাই নিচিনা লাগিছে বে এই যে গোপী গোপী বহুৱে যে নাচিছিলে ইয়াতে নেকি অলপ তলৰটো দেখুৱাই দিব লাগিছিলো বঢ়িয়া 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 এই ইমান মেম ইমান ইমান মেম ভাল বুজি ইমান ভাল ভিউ বাবা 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 এই গাইজ শংকৰদেৱ শংকৰদেৱ আই লাভ ইউ এয়া চব কিমান ধুনীয়া ধুনীয়া আমাৰ সেই ঘৰৰ কিমান ভাৱেনে ক'ত বা কয় আৰু এই ট্ৰেইনখনত চকাটো প্ৰেছ হোৱাৰ বাবেহে দেৰি হৈ গ'ল তলৰ দিশে নিজে জানি তলৰ দিশে নিজে জানি কেলি এ মজা বে ইয়াত কোনোদিন উঠাই নাছিলো আজি প্ৰথম ফাৰ্ষ্ট লাইফৰ ফাৰ্ষ্ট এ কি বুলি কয় এইটো গাড়ী নে কি বুলি কয় বে সেইটো কোন ইমান ধুনীয়া ভিউ আজি ফাৰ্ষ্ট টাইম উঠিছো বে লিফ্ট কয় নাইবা নে কি কয় আপুনি ইচ্ছা কৰে ইয়াত টেক্সি পাব আপুনি গোটেই অসমখন ভ্ৰমণ কৰিব লগা টেক্সি পাব এইফালে চব কি সুন্দৰ ভিউ এইফালে চব দেই বৰ সুন্দৰ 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 ভিউটো নক'ব আৰু দেই হেভি আৰু চাই লওক গুৱাহাটী জংচনৰ ইটো কাষে এয়া দৃশ্য এয়া চাওক গুৱাহাটী জংচন গুৱাহাটী বুলি লিখি থোৱা আছে ধুনীয়াকে মৰ্ণিঙৰ পৰিৱেশ আপোনালোকক দেখুৱাইছো এয়া চাওক দিনত চাগে পুৰা ভিৰ হৈ যায় ৰাস্তাত যাব নোৱাৰি গাড়ী চাড়ীলৈ যাব নোৱাৰি সেইফালে তাত বাইক এখন গৈছে কিবাহে আৰু বৰ ধুনীয়া বাইক দেই পাছফালে গোপী আহি আছে শিৱা আৰু এজন গোপী ইয়াৰ চাওক কি মস্ত মস্ত জেগা দেই এই বিল্ডিংখন দেখিছে আধৰুৱা হৈ আছে বনাই আছে চাগে চ' ঠিকে আছে একো নাই লাহে লাহে গৈ আছোঁ আমি এতিয়া ক'ৰবাত ফ্ৰেছ হ'ম অলপ আৰু চাহ অকণ খাব লাগিব ৰাতিপুৱা যিহেতু হ'ল আপুনি ৰাস্তাৰ কাষেদি আহিব দূৰে দূৰে টেক্সি পাব এই গুৱাহাটীখন ভ্ৰমণ কৰিবলৈ আপোনাক পিছফালৰ পৰা সুধি থাকিব সদায় ক'ৰবাত যাবা নেকি ক'ৰবাত যাবা নেকি ভালে ভালে এবাৰ কৈ দিলে আৰু যাব পাৰি যদি অচিনাকি জেগা আৰু যাৰ লগত ক'ত যামনো আৰু বেছি দূৰ নাই আমিতো পামেই আৰু আগফালে কিবা ছিগনেচাৰ বুলি লিখি থোৱা আছে গম নাপাওঁ কি হয় এইয়া চাওক গুৱাহাটীত যেনেকুৱা ভূপেন দা আছে এই ভূপেন দাক আপুনি দেখি লওক কালি যিহেতু বাৰ্থডে হৈছিলে সেইবাবে হেপী বাৰ্থডে ভূপেন দা আৰু লগতে এইফালে আৰু ভূপেন দাৰ পাছফালে এখন ধুনীয়া পাৰ্ক আছে গোটেই নৈ টাইপৰ পানী আছে ধুনীয়াকে আপুনি যদি গুৱাহাটীলৈ আহে এই জেগাখন আহিব পাৰে বিশেষকে মৰ্ণিং ভিউটো এতিয়া মৰ্ণিঙৰ ভিউটো বহুত ধুনীয়া হৈছে কিন্তু আপুনি 10টা বজাৰ লগে লগে ইয়াত খোজকাঢ়িব নোৱাৰিব যিহেতু বহুত ভিৰ থাকে সেইবাবে এইটো এণ্ট্ৰি এণ্ট্ৰি ফিজ দিব লাগিব তোমাৰ এডুল্ট 10 ৰুপিজ চিলড্ৰেন 5 ৰুপিজ
কেমেৰা 5 টকা দিব লাগিব পার কো ভিডিও কেমেৰা 50 টকা দিব লাগিব আপুনি যদি ডিএসএলআর লৈ আহে এই জায়গাখনত কিন্তু পয়সা পাব এ আছো গুৱাহাটী আই লাভ গুৱাহাটী বুলি লিখিত আছে ইয়াত আহিলে আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এবালে হম আমাৰ বিশেষ এটা কাম আছে সেইভাবে আমি কামটো কৰিলো মিলতে হে ব্ৰেক কে বাদ আমিতো ৰাতিপুৱাতে খোজকাঢ়িবটো দূৰৰ কথা কেতিয়াবা হৈছে কিবা কৰি কিন্তু এইফালে চাওক একেবাৰে ধুনীয়া ধুনীয়া ছোৱালীবিলাক আহি পিনি ৰাতিপুৱা কেতিয়াবা মৰ্ণিঙত খোজকাঢ়ে আৰু ৰানিং কৰে এইবিলাক এইফালে চাওক এইফালে চাওক চাওক কি মস্ত মস্ত ধুনীয়া ছোৱালী তো মৰ্ণিঙত দেখুৱাইছোঁ পাছততো চাগে বহুত দেখিব পাম চ' বৰ্তমান যি পাইছোঁ তাকে আৰু মৰ্ণিঙত হয়নে আপোনালোকে কওক কিনো আৰু আপুনি যদি কিবা কাৰণে ৰবীন্দ্ৰ ভৱন আহিব বুলি চেষ্টা কৰে বা কিবা কামত আহে তেতিয়াহ'লে আছক ৰবীন্দ্ৰ ভৱন আপুনি ট্ৰেইন ৰাস্তাটোৰ পৰা আমি যেনেকুৱা আহিলোঁ তাৰপৰা চিধা আহি গ'লে অলপ ছাইড ল'ব লাগিব লেফ্ট ছাইডলৈ আৰু ৰাইট ছাইড ল'লে পটককৈ আহি ৰবীন্দ্ৰ ভৱন দেখিবহি তাৰ আগফালে চাব যিহেতু মৰ্ণিং টাইম হৈছে আৰু এই মৰ্ণিঙত চবেই জগিং কৰিব আহে আৰু আহে আৰু এনেও ফুৰিব ৰাতিপুৱা ভাল লাগে না ৰুচি আমাৰ ফালেতো বিশেষভাৱে নাহে চবেই তথাপিও এয়া চক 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 এবাৰ জুম কৰি দিছোঁ বঢ়িয়া এইফালে আমাৰ ভাইটিও লাহে লাহে আৰু চাই চাই ইহঁতে ইও জগিং কৰিব শিকিছে কিন্তু বেট হোৱা নাই অ' তেনেকুৱা যায়নি বাৰু মানুহ অলপ ভালদৰে ভালদৰে ঠিকে আছে বা ঠিকে আছে হ'ব তই আৰ্মি বনিবি আৰ্মি বনিবি দেখোন একদিন তোৰ যিটোহে খোজ আৰু নকওঁ দে কিন্তু পাছলে গম পালো খোজকাঢ়িহে আহিছো খোজকাঢ়িলে কত আৰু মানে তেল ভৰাই নি গুৱাহাটী জংচনৰ পৰা খোজকাঢ়ি আহিছো বৰ্তমান আমি আছো বামুণী মৈদাম বামুণী মেডাম মৈদাম মৈদাম বামুণী মৈদাম দেখাছে এইফালে দেখাছে আৰু ৰাস্তা দেখিছেনে মাজত কিবা কিবি বিলাক আছে আৰু সবফালে ঘূৰিব পাৰি ধুনীয়াকৈ চাব পাৰে আপুনি এইফালে চাওক এইফালে চাওক ৰাস্তা মুখ্য ডাঙৰ ৰাস্তা আপুনি যোনফালে যাব পাৰে ন' প্ৰব্লেম কিন্তু বৰ্তমান আমি যাম কিন্তু মাজত যাব ছাইডতে যাব লাগে মাজত গ'লে যিহে স্পীডত গাড়ী আহে ইয়াত নক'ব আৰু দেই এইটো গুৱাহাটী বুলি ক'লে আৰু জানে আপোনালোকে বহুত ঘূৰিলোঁ ফুৰিলোঁ গুৱাহাটী পালোঁ এতিয়ালৈকে অফিচটো খোলা নাই গতিকে কিবা খাই লওঁ এই এতিয়া আমি ক'ত আহিছোঁ আপোনাৰ দেখোঁ নেকি মই ক'ত আছোঁ দেখোঁ নেকি দেখোঁ নেকি দেখোঁ নেকি এই আছোঁ গপি দাদা চেবা আচলতে মই চেল্ফি কৰিছোঁ সেইবোৰ উল্টা দেখুৱাইছে এছ চি বি এছ চেবা কিমান ডাঙৰ বিল্ডিং দেখুৱাইছোঁ যদি এই ভিডিঅ'টো আৰম্ভ কৰোঁ তেতিয়া বহুত ঘণ্টা ঘণ্টা হৈ যাবগৈ সেইবাবে চমুকৈ মই আপোনালোকক অকল দেখুৱাই দিছোঁ বৰ্তমান কিন্তু আপোনালোকক যিটো মানে চেবাৰ সম্পূৰ্ণ ডিটেইলছ মই আপোনালোকক বেলেগ এটা ভিডিঅ' মেট্ৰিকৰ যদি কিবা প্ৰব্লেম হৈছে মেট্ৰিকৰ মানে মেট্ৰিকৰ ৰিজাল্ট আপোনাৰ কিবা হৈছে আপুনি ইয়াত দেখুৱাব লাগে আৰু যদি কিবা হৈছে দেখুৱাই আছোঁ বাৰু এই ইমান ডাঙৰ বিল্ডিং ইমান ডাঙৰ বিল্ডিং হয় আছ আমি যাওঁ এতিয়া আমি ৰং চাইডে আহিলোঁ ঠিক আছে আচলতে কি হ'ল এতিয়া বৰ্ড খোলা নাই গতিকে অলপ পাছত আহিম আমাৰ বন্ধু কেইজন গুচি গ'ল এই মেইন গেট আমাৰ মই ভয় খাই গৈছিলোঁ